হয়, আজি অসমৰ বাপুতি সাহন কাতি বিহু আৰু মই উপস্থিত আছো দেৱীসিং ঘাটৰ এখন ধাননি পথাৰত। আৰু পৰম্পৰাগত যি নিয়ম কাতি বিহুৰ পুৱা যি চুৱা গছ মৰা বা অন্যান্য যিখিনি কাৰ্যসূচী সেয়া এই কৃষি প্ৰধান অঞ্চলটোৰ এই কৃষকসকলে কৰি আহিছে প্ৰতি বছৰে। আৰু আমি দেখুৱাইছোঁ এয়া দেৱীসিং ঘাটৰ পৰা পৰিৱেশ আৰু এনেদৰে হাতত চুৱা পাত লৈ তেওঁলোকে এই যি পৰম্পৰাগত নিয়ম সেয়া ৰক্ষা কৰিবৰ বাবে আহিছে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া পৰিৱেশ আৰু সেউজ হৈ উঠিছে কৃষকৰ এই সপোন আৰু কিছুদিনৰ পিছতে সোণালী হৈ উঠিব। আৰু এই যি সোণালী বৰণ ধৰিব তাৰ প্ৰাক মুহূৰ্তত এতিয়া দেখা পোৱা গৈছে এই কাতি বিহুৰ দিনটোত এনেদৰে এতিয়া পুৱাতে কৃষকসকল আহি এনেদৰে উপস্থিত হৈছে। মই দাদা আপোনাৰ কাষলৈকে আহিব বিচাৰিছোঁ, এইবাৰ খেতি কেনেকুৱা? খেতি এইবাৰ ভগৱানৰ কৃপাত ভালেই হৈছে, কাৰণ এইবাৰ বানপানীৰ যিটো প্ৰভাৱ, এই বানপানী বৰষুণ হৈছে যদিও বানপানীৰ প্ৰভাৱটো অকণমান আমাৰ শোণিতপুৰ অঞ্চলত অকণমান কম হৈছে। কম হোৱাৰ কাৰণে দ মাটিয়েই হওক বাম মাটিয়েই হওক খেতিৰ যিটো হেৰি ভাল, খুব ভাল হোৱা পৰিলক্ষিত হৈছে। গতিকে ৰাইজে এইবাৰ অকণমান শস্য ৰাহি কৰিবলৈ সুবিধা পাব। আৰু দেখা পোৱা যায় বন্যহস্তিৰো এটা উপদ্ৰৱ থাকে খেতিৰ সময়ত, বন্যহস্তিও থাকে আৰু বনৰীয়া গাহৰিও থাকে। কিন্তু এইবাৰ অকণমান ব্যতিক্ৰম দেখিছোঁ এতিয়ালৈকে। অৱশ্যে ইয়াত আমাৰ ধান সম্পূৰ্ণকৈ এতিয়া ওলোৱা নাই, গতিকে বন্যহস্তিৰ পৰিৱৰ্তন দেখা নাই আৰু বনৰীয়া গাহৰিকো আমি এতিয়ালৈকে দেখিবলৈ পোৱা নাই। গতিকে এই মুহূৰ্তলৈকে ধান আমাৰ খুব সুন্দৰৰূপে লহপহকৈ বাঢ়িছে। হয়, আপুনি কৃষক হোৱাৰ উপৰিও যিহেতু বিহু সংস্কৃতিৰ লগত জড়িত, গতিকে আপোনাৰ পৰা আজিৰ দিনটোত এফাকি বিহু শুনিম। কিন্তু মই পুনতে আপোনাৰ কাষলৈকে আহিব বিচাৰিছোঁ, আজি এই কাতি বিহুৰ তাৎপৰ্যটো অকণমান কোৱা। অসমীয়াৰ পৰম্পৰা তথা বাপতি সাহোন এই বিহুৰ আজিৰ দিনটো কাতি বিহু এটা তাৎপৰ্য আছে। আমাৰ খেতিয়কসকলে খেতি কৰি খেতিৰ ভাল ভাল ফচল পাবৰ বাবে তেওঁলোকে আজিৰ দিনটোত গছপুলি ৰুই তথা গোজ মাৰি আমাৰ চোৱাত গছ কোমৰা হয়, তাৰ ফলত এই আৰু খেতিডৰাত চাকি বন্তি জ্বলোৱা হয়, পোক পৰুৱাই এই চাকি বন্তিলৈ আহি গছজোপাত এই চৰাই বিশেষকৈ চৰাই চিকটিয়ে জিৰণি লৈ পোক পৰুৱাখিনি ধ্বংস কৰে। আৰু ভাল ফচল এটা পাবৰ বাবে আজিৰ দিনটোত ভগৱান তথা আইলক্ষ্মীৰ ওচৰত কৃষকসকলে সেৱা কৰি ভাল ফচলৰ আশা কৰে। হয়, আৰু যিহেতু সন্ধ্যালৈ আকাশবন্তিও জ্বলোৱা হ'ব, হয় সেইটো কাৰণে আকাশবন্তি জ্বলোৱা হয়। আকাশবন্তি জ্বলোৱাৰ লগে লগে তাত যেতিয়া পোক পৰুৱাবিলাক এই ধান শস্য খাবলৈ আহে, সেই শস্যখিনি নাখাই চাকিৰ কাষত তেওঁলোক পৰেহি। আৰু সেই আমি যিটো গোজ মাৰিলোঁ গছ এইডাল লগালোঁ, সেইডালত পৰি চৰাই চিকটিয়ে সেই পোক পৰুৱাখিনি খাই পেলায়, যাতে পোক পৰুৱাই শস্যখিনি অনিষ্ট কৰিব নোৱাৰে তাৰ বাবে ব্যৱস্থা কৰা হয়। ই এটা পৰম্পৰা। হয়, এই যি পৰম্পৰা অসমীয়াৰ এই যি বাপতি সাহোন এই তিনি বিহুৰ অন্যতম আৰু কৃষিভিত্তিক দেশ অসম আৰু এই অসম মুলুকত যিহেতু কাতি বিহু যিহেতু উদযাপন কৰি অহা হৈছে আৰু এই মুহূৰ্তত যিহেতু মই আপোনাৰ কাষলৈ আহিছিলোঁ, পুনৰবাৰ আহিব বিচাৰিছোঁ দাদা, কাতি বিহু যিহেতু আৰু আপুনি বিহু সংস্কৃতিভাৱে জড়িত, ৰবীন্দ্ৰ আহক বিহু বাকী ধৰোঁ ওচৰতে। আচলতে ৰাইজলৈ এতিয়া মই খবৰ পঠিয়াব মেছেজ পঠিয়াব খুজিছোঁ, কাতি বিহুত কোনো বিহু নাগায় দেই। কাতি বিহুত আমাৰ বিহু গোৱা পৰম্পৰাটো, বিহু নচা পৰম্পৰাটো আমাৰ কাতি বিহুত নাই। এই কাতি বিহু সম্পূৰ্ণ তাত্ত্বিক আৰু ধৰ্মীয় দিশতে আমি বিহুবাক আগবঢ়াই দিওঁ। আৰু পৰাপক্ষত লক্ষী বিহু বুলি ক'লেও ভুল নহয়, লক্ষী আদৰা বিহু এইটো। কালি লক্ষী পূজা গৈছে, আজি কাতি বিহু, গতিকে বিহু গাবলৈ আপোনালোকে কৈছে কিন্তু ৰাইজে সমালোচনা কৰিলে মই তাৰ বাবে জগৰীয়া নহয়, বিহু এফাকি গাই দিম। কিন্তু কাতি বিহুৰ লগত সম্পৰ্ক ৰাখি আৰু অসমীয়া জাতিৰ লগত সম্পৰ্ক ৰাখি মই বিহুটো গাই দিম। হয় বিহু বিহু বিহুতি বিহু আমাৰ তিনিতি, বিহু আমাৰ তিনিতি, বিহুৱে ঐ আচলৰ ধন। ঐ বকুল বৰা জেঙনি পথাৰ আছে শুৱনি, পথাৰ আছে শুৱনি, কলি বগী জহাৰে গোন্ধেৰা মাজনী, কলি বগী জহাৰে গোন্ধেৰা মাজনী। ধন্যবাদ।
ধন্যবাদ জানাইছো। আর আমি পরিবেশ দেখাইছো তেজপুরের পর, তেজপুর দেবী সিং ঘাটের এই যে ধাননি পথার, সেই ধাননি পথার পর আমি পরিবেশ দেখাইছো আর ক্রমাৎ সেউজিয়া হয়ে পড়ছে। আর সকলে আজি দিন ভগবানের ওসর প্রার্থনা জানাইছে, নদন বদন হয়ে পড়ক কৃষকের সপোন। আর যেহেতু সোনালী বরণ ধরব গোটে সময়ের পিছতে, কিছুদিনের পিছতে, আর আজি এই দিন যেহেতু কাতি বিহু তাৎপর্য আর পরম্পরা রক্ষা করে সকল চাকি বন্তি জ্বলাই চুয়াপা জ্বলাইছে, সন্ধ্যালে যে আকাশ বন্তি জ্বলার পরম্পরা সেও ক্ষুণ্ণ রাখব। গতি দেখা পাওয়া গেছে আজি দিন রাইজর সমান্তরালক তেজপুরতো এটা কৃষকসকলে এনে ধরনের তেওঁলোকৰ যে কৃষিপথাৰ, কৃষিপথত সেই কাতি বিহু যে পৰম্পৰা সেই ৰক্ষা কৰা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।